নমস্কাৰ দৰ্শকসকল, মই নবীন বৰগে আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। মই আজি উপস্থিত আছোঁ তলাতল কাৰেংঘৰৰ বাকৰিৰ এই চাৰিওফালে আপোনালোকে দেখিবলৈ পাইছে গোটেই পিকনিকৰ উখল মাখল অৱস্থা। আৰু আজি এটা বছৰে বিদায় মাগিব আৰু নতুন বছৰ এটা আহিব কাইলৈৰ পৰা। আৰু আপোনালোক সকলোকে নতুন বছৰৰ শুভেচ্ছা জনালোঁ। আৰু আমি আজি এই তলাতল কাৰেংঘৰৰ বাকৰিত আমি তিনিজন মিলি পিকনিক খাইছোঁ। পিকনিক মানে এইবোৰ নিৰ্মাণ বনাই মেলি আনিছে আমাৰ পবিত্ৰ চুটিয়াই, আমালৈ এইবোৰ সব কৰি মেলি আনিছে আজি। এয়া আমাৰ বন্ধু অভিজিৎ দত্ত আৰু আমাৰ এয়া চুটিয়া। আপুনি কি কি আনিছে আজি অলপ দেখুৱাই দিয়ক। আজি আনিছোঁ বনাই এয়া গাহৰি বনাই আনিছোঁ আৰু এই হোটেলত বেলেগ আৰু বেলেগ এই আমাৰ ছাইডত আমাৰ হেৰিয়া বনাই আছে মানুহসকলে। এয়া আমি হেৰি আনিছোঁ পোলাও বনাই আনিছোঁ। এতিয়া পোলাও তাৰপৰা দালি আৰু চব্জি এইবিলাক বনাই আছে আমাৰ ছাইডত। এইখিনি সাধাৰণতে আমি পটককৈ ভোক লাগিব পাৰে বুলি ঘৰত অকণমান লৈ আনিছোঁ। বনাই থাকোঁতে দেৰি হ'ব, সেইকাৰণে আমি আগতীয়াকৈ অকণমান খাই লৈ মানে গাত শক্তি কৰিবৰ কাৰণে কিছু বনাই লৈ আহিছোঁ। দৰ্শকসকল, এটা সৰু ইনফৰ্মেশ্যন আপোনালোকক দিব খুজিছোঁ। এইখিনিতে এইখন তলাতল কাৰেংঘৰ নামৰ মোৰ যিখন গ্ৰন্থ, এইখন পঞ্চম সংস্কৰণ কালি প্ৰকাশ পাইছে। আৰু এই তলাতল কাৰেংঘৰৰ বাকৰিতে ইয়াত বিভিন্ন বিপণী আছে। বিপণীত অকল এইখন বুলিয়ে নহয় বিভিন্ন গ্ৰন্থ আপোনালোকে পাব। নতুন বছৰৰ সকলোলৈ শুভেচ্ছা থাকিল সকলো, আৰু সকলোলৈকে মই নতুন বছৰ কুশল কামনা কৰিছোঁ। আৰু এইখন তলাতল কাৰেংঘৰ, এইখন আপোনালোকে তলাতল ঘৰৰ সবিশেষ সম্পূৰ্ণ তথ্যসমূহ পাব আৰু বিভিন্ন পৰ্যটন ক্ষেত্ৰসমূহত এই কিতাপখনৰ আপোনালোকে পাব। ইনফৰ্মেশ্যনসমূহ ধুনীয়াকৈ তলাতল ঘৰ ইয়াত লিখা আছে। তলাতল ঘৰ কেতিয়া কোনে কেনেকৈ বনাইছিলে এইখিনি আপোনালোকে এইখন আপোনালোকে ইয়ালৈ আহিলে সংগ্ৰহ কৰিব পাৰিব। পবিত্ৰ চুটিয়া, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু দৰ্শকসকল, আপোনালোকক আচলতে আজি নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিবৰ কাৰণে এই চমু ভিডিঅ'টো বনাইছিলোঁ। আৰু আশা কৰোঁ আপোনালোক ভিডিঅ'টো চাই ভাল পালে আৰু আপোনালোক ভালে থাকক, কুশলে থাকক। আৰু আমি নতুন এটা ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম। ধন্যবাদ।